दोस्तों वेलकम टू माय चैनल TECHNOASSAMwithJoH मैं जने मोर चैनल स्वागतम जनाइছো हाय गाइस मैं हसाको आश्चर्य হৈ গৈছো ইমান কম দামত ইমান ভাল প্ৰচেছৰ দিব পাৰে কিন্তু Realme এ সম্ভৱ কৰিছে সবলক আমি বেছি পলম নকৈ ভিডিওটো আৰম্ভ কৰো আজি আমি কথা পাতিম Realme c11 ৰ মোবাইলটোৰ বিষয়ে কি আছে মোবাইলটোৰ ভিতৰত c11 Oh my god 5000 mAh battery ji apuni 12 ঘন্টা কথা 12 ঘন্টা গেম খেলিব পাৰিব লগতে আপুনি মুভি চাই ভাল পায় যদি তেন্তে আপুনি 21 ঘন্টা মুভি চাব পাৰিব এবাৰ চাৰ্জ দিলে Oh my god ইমান দিব পাৰে নে ইমান কম দামত মাত্ৰ 7000 টকাত ইমান ফেসিলিটি 31 ঘন্টা কথা পাতিব পাৰিব ফোনত ওহ আর যি সকলে গেম ভাল পায় বা পাবজি খেলি ভাল পায় এই সকলৰ বাবে বেস্ট প্ৰচেছৰ Helio G35 এই প্ৰচেছৰটো কেৱল গেমিংৰ কাৰণে বেস্ট প্ৰচেছৰ আপুনি যদি দুখন সিম ইউজ কৰে তেন্তে মোবাইলটো লগত আপুনি দুখন সিম লগাব পাৰিব টেনচন নোহোৱাকৈ আৰু এটা কথা হল দোস্ত ইমান কম পইচাত ইমান कैमेरा इमान ভাল कैमेरा हसाকৈ बहुत धुनिया 13 मेगापिक्सेल और 2 मेगापिक्सेल লগতে पोर्ट्रेट मोड वो स्लो मोशन भिडिओ बनाব পাৰিব আপুনি টেনচন নহব আৰু 180 পিক্সেল ভিডিও পিক্সেল কোৱালিটি হ'ব কি নাই এই মোবাইলটো হসাকৈ হলাক লগলগি আপুনি যদি সিকিউৰিটি কাৰণে প্ৰবলেম পাইছে ইয়াৰ ফেস লক দিছে আপুনি ফেস লক থব পাৰিব আপোনাৰ কেৱল মুখখন দেখালেহে মোবাইলটো খোলা হ'ব আৰু এই মোবাইলটোত হেভি টেকনলজি আছে দেই এটা হেভি টেকনলজি আছে 12nm টেকনলজি ও সঁচাকৈ আৰু 64 বিট অক্টা কোৰ প্ৰচেছৰ সঁচাকৈ হলাক ল'বলগীয়া দেই আপুনি যদি ভাবি আছে 10000 তলৰ মোবাইল লম বুলি তো আপোনালোকক মই সাজেষ্ট কৰিম এইটো মোবাইল লওক এইটো মোবাইল ভালো হয় বহুত ইমান কম পইচাত ইমান প্ৰচেছৰ দিয়া নাই কি ঠিক কোনো কোম্পানী দিয়া নাই কিন্তু Realme এইটো সম্ভৱ কৰিছে ভাল আৰু আপুনি এইটো মোবাইললৈ কোনো প্ৰবলেম নাপায় বা হ্যাং বা কিবা কাৰণ ইয়াত বহুত হাই লেভেলৰ প্ৰচেছৰ দিয়া আছে Helio G35 processor আপোনালোকে যদি ভাবি আছে লং বুলি মোবাইল তেন্তে আপোনালোকক সাজেষ্ট কৰিম এইটো মোবাইল লওক আজিলৈ এৰিছো আকৌ আহিম আপোনালোকৰ মাজলৈ এনেকুৱা ইন্টাৰেষ্টিং বিষয়ৰ ওপৰত কথা পাতিম কৈ নাযাব ৰব চেনেলটো সাবস্ক্ৰাইব কৰক লাইক কৰক আৰু ঘণ্টা বটনটো দবাই দিয়ক কাৰণ এনেকুৱা ইন্টাৰেষ্টিং ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ আপুনি ঘণ্টা বটনটো দবাব লাগিব আমার চ্যানেলটো সাবস্ক্রাইব কৰিব লাগিব আৰু লাইক কৰিব লাগিব সো গুড বাই থ্যাংক ইউ কথা পাতিম কৈ নাযাব ৰব চ্যানেলটো সাবস্ক্রাইব কৰক লাইক কৰক আৰু ঘণ্টা বটনটো দবাই দিয়ক কাৰণ এনেকুৱা ইন্টাৰেষ্টিং ভিডিঅ' নটিফিকেশ্যন পাবলৈ আপুনি ঘণ্টা বটনটো দবাব লাগিব আমাৰ চ্যানেলটো সাবস্ক্রাইব